আপোনালোক যিসকল লোকে DHS ফোর্থ গ্ৰেডৰ একজামৰ কাৰণে এপ্লাই কৰিছিলে তেওঁলোকে গম পায় যে পৰীক্ষাটো 19 তাৰিখে হোৱা কথা আছিলে, কিন্তু বৰ্তমান যিটো বান পৰিস্থিতি আমাৰ অসমত চলি আছে তাৰ কাৰণে পৰীক্ষাটো পষ্টপন কৰি দিয়া হ'ল। কাৰণ বহুতো ছাত্ৰ ছাত্ৰী এনেকুৱা জেগাৰ পৰা বিলং কৰে যিসকল লোকে এই বান পৰিস্থিতিৰ কাৰণে তেওঁলোকে এক্সাম চেণ্টাৰলৈ আহিব নোৱাৰিলেহেঁতেন, লগতে তেওঁলোকৰ বহুতোবিলাক অসুবিধা তেওঁলোক সন্মুখীন হ'লহেঁতেন। গতিকে সেইকাৰণে পৰীক্ষাটো কি হ'ল, পষ্টপন কৰি দিয়া হ'ল, আৰু পষ্টপন কৰি সেইটো 3 জুলাইত এতিয়া অনুষ্ঠিত কৰা হ'ব পৰীক্ষাটো। গতিকে বহুতে মোক তাৰ ৰিগাৰ্ডে এটা প্ৰশ্ন সুধি আছে যে 3 জুলাইত যিটো এক্সাম হ'ব DHS ফোর্থ গ্ৰেডৰ যিটো এক্সাম হ'ব, সেই পৰীক্ষাটোত যিসমূহ এডমিট কাৰ্ড মুকলি কৰা হৈছিল পৰীক্ষাটোৰ কাৰণে 19 জুনত হ'ব বুলি পৰীক্ষাটোৰ কাৰণে যিটো এডমিট মুকলি কৰিছিল, সেই এডমিটটোৱে হ'বনে আকৌ নতুনকৈ চৰকাৰে এডমিট দিব বুলি তেওঁলোকে সুধিছে। ইয়াৰ ওপৰত আপোনাক কৈ দিব বিচাৰিছোঁ যে চৰকাৰে যিটো নটিফিকেশ্যন জাৰি কৰিছিলে, নটিফিকেশ্যনটোত যিটোত তেওঁলোকে কৈছিলে যে পৰীক্ষাটো 19 তাৰিখৰ পৰিৱৰ্তে এতিয়া 3 জুলাইত অনুষ্ঠিত কৰা হ'ব, কিন্তু সেই নটিফিকেশ্যনটোত তেওঁলোকে ক'তো উল্লেখ কৰা নাছিলে যে আপোনালোকক তাৰপিছত নতুনকৈ এডমিট দিয়া হ'ব, আপোনালোকে যিবোৰ চেণ্টাৰ পাইছিলে সেই চেণ্টাৰসমূহ চেঞ্জ হৈ যাবও পাৰে, এনেকুৱা ধৰণৰ তেওঁলোকে কোনো ধৰণৰ নটিফিকেশ্যন দিয়া নাছিলে। গতিকে এডমিট আকৌ নতুনকৈ অহাৰ সম্ভাৱনা খুব কম, কিন্তু এইটো আপুনি ক'ব নোৱাৰে যে নাহিব বুলি, কিন্তু সম্ভাৱনা খুব কম, কাৰণ এডমিটটোত মাত্ৰ এটা বস্তুৱে চেঞ্জ হৈ থাকিব কি, সেইটো 19 তাৰিখ থাকিব আৰু পৰীক্ষাটো আপোনাৰ 3 জুলাইত অনুষ্ঠিত হ'ব। গতিকে চৰকাৰে যদি আকৌ নতুনকৈ এডমিট দিম বুলি ভাবে তেতিয়াও তেওঁলোকে এডমিটটো উলিয়াই দিব পাৰে, কিন্তু চেণ্টাৰটো চেঞ্জ হোৱাৰ ক্ষেত্ৰত আপোনালোকে আশা মানে ইমান নাই যে চেণ্টাৰটো কিবা চেঞ্জ কৰিব। কিন্তু মাজতে এটা বাতৰি ওলাইছিলে যে বহুতো জেগাৰ ছাত্ৰ ছাত্ৰীয়ে কৈছিলে যে তেওঁলোকৰ চেণ্টাৰসমূহ বহুত দূৰত দূৰত পৰিছে, গতিকে চৰকাৰে যদি তাৰ ওপৰত ভাবি কিবা নতুনকৈ এডমিট কাৰ্ড উলিয়াই দিয়ে তেতিয়াও নাজানিম, কিন্তু এডমিট কাৰ্ড পুৰণাটোৱে থাকিব এইটোৰ সম্ভাৱনা বেছি, এডমিট কাৰ্ড নতুনকৈ অহাৰ সম্ভাৱনাটো খুব কম। আৰু এটা প্ৰশ্ন সুধি আছে আপোনালোকে যে পৰীক্ষাত প্ৰশ্নসমূহ কোনটো লেংগুৱেজত আহিব, মানে আছামিছত আহিব নে ইংলিছত আহিব। গতিকে grade-4 যিসমূহ পৰীক্ষা আছে, আগতো যিসমূহ grade-4 পৰীক্ষা হৈছে, সেই পৰীক্ষাসমূহত আপোনালোকৰ ইংলিছ আৰু আছামিছ দুয়োটা আপোনালোকে লেংগুৱেজতে পেপাৰখন পাব, কাৰণ grade-4 এক্সামটো সেইটো class 8ৰ ওপৰত বেছ কৰি পতা হয়, কাৰণ যিসকল ছাত্ৰ ছাত্ৰীয়ে class 8লৈকে পঢ়িছে তেওঁলোকক বেছি এইটো প্ৰিফাৰেঞ্চ দিয়া হয়। গতিকে সেইকাৰণে এই এক্সামটোত আপোনালোকে ইংলিছ আৰু আছামিছ দুয়োটা লেংগুৱেজতে আপোনালোকে পেপাৰখন দিব পাৰিব। গতিকে আপোনালোকে সুধি আছিলে যে কোনটো লেংগুৱেজত আহিব, গতিকে চিন্তা কৰিবলৈ আপোনাৰ প্ৰয়োজন নাই, আপোনালোকে ইংলিছতো আহি যাব পেপাৰখন আৰু আছামিজ লেংগুৱেজতো আপোনালোকে পেপাৰখন পাই যাব, গতিকে চিন্তা কৰাটো কোনো প্ৰয়োজন নাই। গতিকে এই দুটাই আছিল আজি আপডেট যিটো আপোনাক দিবলগীয়া আছিল, এটা আছিল এডমিট কাৰ্ডৰ লগত ৰিলেটেড, এটা হৈছে পেপাৰখনৰ লগত ৰিলেটেড। গতিকে আপোনালোকে যদি ভিডিঅ'টো ভাল পালে তেতিয়া ভিডিঅ'ত লাইক কৰিব, চেনেলটো যদি প্ৰথম আহিছিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ চাই থাকিবৰ কাৰণে। লগতে আপোনালোকে যদি আমাৰ হোৱাটছএপ গ্ৰুপটোৰ টেলিগ্ৰাম চেনেলটোত এতিয়ালৈকে জইন কৰা নাই, দুইটাৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে টেলিগ্ৰাম চেনেলটোত জইন কৰি ল'ব, তাত মই হোৱাটছএপৰ গ্ৰুপৰ লিংকটো দি থোৱা আছে, আপোনালোকে সেই গ্ৰুপটোত জইন কৰি ল'ব পাৰিব। লগ পাম নতুন ভিডিঅ'ত, আজিলৈ ধন্যবাদ।